নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? আশা কৰিছো সকলো ভালেই আছে, মোৰো ভালেই। পুনৰ অন্য এটা ভিডিঅ'লৈ সকলোকে মই স্বাগতম জনাইছো। আৰু এতিয়া বনাবলৈ লৈছো দুপৰীয়া আহাৰ। আৰু আজি দুপৰীয়া আহাৰত মই বনাবলৈ লৈছো আলু আৰু পালেঙৰ এটি চব্জি বনাবলৈ লৈছো। আৰু ভাবিলো কি, সেইটো মই আপোনালোকৰ আগতে শ্বেয়াৰ কৰোঁ, যিহেতু এনেকুৱা সাধাৰণ সাধাৰণ ৰেচিপি মই আপোনালোকক দি আহিছো, গতিকে এইটোনো কিয় থাকি যায়, এইটো আপোনালোকক দেখুৱাই লওঁ। কাৰণ আপোনালোকে তেতিয়া কম সময়তে, সাধাৰণকৈ কোনোবা আলহী আহিলে বা সন্তানক টিফিন দিবলৈ হ'লে এনেকুৱা ধৰণৰ ঘপককৈ বনাই তেতিয়াহ'লে দিব পাৰিব, সেয়ে ভাবিলোঁ ময়ো বনাওঁ আৰু আপোনালোকৰ আগতে দেখুৱাওঁ। তেতিয়াহ'লে আৰম্ভ কৰোঁ ভিডিঅ'টো। আৰু আজি মই বনাবৰ বাবে লৈছোঁ তিনিটা আলু, বাকলি গুচাই থৈ দিছোঁ, আৰু লৈছোঁ লগত ধনিয়া, এটা ডাঙৰ পিঁয়াজ, লগতে লৈছোঁ এডোখৰ আদা, নহৰু, আৰু লৈছোঁ এইখিনি পালেং শাক, যিটো মানে দৰকাৰ, অতিকৈ প্ৰয়োজনীয় পালেং শাকটো, সেইকাৰণে লৈছোঁ সেইকেইটা। কেতিয়াবা এনেকুৱা হয় আলু নহ'লে একো মানে নহয়ে নিচিনা লাগে, বিশেষকৈ মোৰ ক্ষেত্ৰত আলু মোৰ একদম প্ৰিয় বন্ধু হয়, আৰু প্ৰত্যেকটো ক্ষেত্ৰতে আলুৱে সহায় কৰে বুলি ক'ব লাগিব। কাৰণ যিহেতু মানে কি, প্ৰত্যেকখন চব্জিতে আলুটো লাগে, কিছুমানে আলু নাখায়, তেওঁলোকেনো কেনেকৈ নোখোৱাকৈ থাকে নাজানো। আৰু আমাৰ গাঁৱতে আগত আছিলে, সেয়ে তেওঁলোকে আলু নাখায়, কিন্তু মোক দৰকাৰে হয়, আলু নহ'লে মোৰ এখন শাকো মানে শাকো কমপ্লিট নহয়। আৰু সেয়ে এতিয়া পোনপ্ৰথমতে মই আলুকেইডোখৰ কাটি ল'ম ভাল ধৰণে, সৰু সৰুকৈ কাটিম আৰু গোটেইকেইডোখৰ সমান চাইজত কাটিম। শাক কাটোতে মনত ৰাখিব যে গোটেইখিনি যাতে সমানকৈ হয়, মানে সমান হ'লে তেতিয়াহ'লে সিজুটো মানে সমানকৈ গুচি যায়গৈ, সেইবাবে আলুকেইডোখৰ মই এতিয়া আলুকেইডোখৰ মই এনেদৰে কাটি ল'ম ভাল ধৰণে। এতিয়া মই কাটি ল'ম পিঁয়াজ। পিঁয়াজটো কাটি ল'ম, মিহি মিহিকৈ কাটিম। যিহেতু মই পিঁয়াজ কাটি ল'লোঁ আৰু আলুও কাটি ল'লোঁ, আৰু এতিয়া মই আদা নহৰুখিনি কাটি লওঁ, বিশেষকৈ আদা আৰু নহৰু। কাৰণ আদা নহৰু হৈ গ'লে তেতিয়া মই আলুখিনি যিখিনি আছে সেইখিনি তেলত দি মেলি তেতিয়া মই পালেং শাকখিনি পিছতো কাটিব পাৰিম, কাৰণ ৰেডি খুৱাই থৈ দিছোঁ। সেইবাবে ৰেডি যদি উঠে আকৌ মোৰ দিগদাৰ হৈ যাব নহয়, গতিকে মই লৰালৰিকৈ কামবিলাক কৰিব লাগিব। আৰু কি কি দিওঁ আৰু কিছুমান বস্তু ব্যৱহাৰ কৰোঁ, সেইখিনি মই পাকঘৰলৈ গৈ পিনি যেতিয়া বনাম তেতিয়া আপোনালোকক দেখাম। এতিয়া পটাপট মই আদা আৰু নহৰুখিনি কাটি লওঁ, তাৰপিছত পালেং শাক কাটিম। আদা মই এনেদৰে দুভাগ কৰিম, এইভাগ দিম মই নহৰুৰ লগত। এইকেইটা যিকেইটা মই নহৰুৰ গুচাই থৈ দিছোঁ সেইকেইটা থেতেলিয়াই দিম এইকেইটা, আৰু এইকেইডোখৰ মই এনেদৰে পাতল পাতলকৈ ধুনীয়াকৈ কাটি ল'ম। পাতলকৈ কাটিম, কাটোতে যদিও পাতল নহয়, তেতিয়াহ'লে মই দুডোখৰ দুডোখৰ মাজত ধুনীয়াকৈ কৰি ল'ম। এইখিনি মোৰ হৈ গ'ল, পিঁয়াজ, আদা নহৰু আৰু আদাখিনি হৈ গ'ল, আনহাতে মোৰ আলুও হৈ গ'ল। আৰু পটাপট গৈ পিনি মই এইখিনিতে বনাই লওঁ, তাৰপিছত মই আকৌ পালেং শাকখিনি ইয়াত কাটি মেলি ধুনীয়াকৈ বনাম। এতিয়া মই পাতি ল'লোঁ এখন পেন, আৰু পেনখনত দি মই এতিয়া মিঠাতেল, যিমান দূৰ দৰকাৰ হয় মিঠাতেল দি ল'ম। পোনপ্ৰথমতে আলুখিনি ফ্ৰাই কৰি ল'ম মই ধুনীয়াকৈ, যিহেতু মোৰ তেল গৰম হ'ল, আৰু তেল গৰম হ'লত মই এতিয়া দি দিম পিঁয়াজখিনি, ধুনীয়াকৈ পিঁয়াজখিনি দি দিম। আৰু যিকেইডোখৰ মই আদা এনেদৰে কাটি থৈ দিছিলোঁ সেইকেইডোখৰ মই এতিয়া দি দিম, আৰু যিখিনি মই এইখিনি মানে যিখিনি আদা নহৰু আছিলে সেইখিনি মই পিছত দিম। আৰু মই হাত পাৰখিনি ধুনীয়াকৈ লৰাই দিম এইখিনি। দুটামান পাঁচফোৰণ দি দিম, এতিয়া ফোৰণ দি দিছোঁ। এতিয়া মই আলুখিনি দি দিম, ইয়াত যিখিনি মই কাটি লৈছিলোঁ সেইখিনি ধুনীয়াকৈ দি দিম। হালধি যিহেতু পালেঙৰ দিম, গতিকে এতিয়া হালধি অলপ বেছিকৈ দি লৈছোঁ, আৰু দিম নিমখ, পালেং শাকো দিম যে, সেইকাৰণে নিমখো লৈ ইয়াত এতিয়া বেছিকৈ দি দিছোঁ। ঠিক আছে,
নিমখ হালধি দি দিলোঁ আৰু নিমখ হালধি দিয়াৰ পিছত যদি আপোনালোকে বিচাৰে বোলে নহয় অলপ মা মছলা ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে আপোনালোকে যেনেকুৱা ধৰণৰ মা মছলা দিওঁ বুলি ভাবে তেনেকুৱা ধৰণে দিব পাৰে কিন্তু মই অকল মিট মছলা অলপ দেৰি পিছত মিট মছলা আৰু ৰংটোৰ বাবে ৰেড চিলি অকণমান দি দিম সেইকেইটাই মছলা ব্যৱহাৰ কৰিম বাকী ব্যৱহাৰ নকৰোঁ গেছটো মই এতিয়া মেডিয়াম চাইজত কৰি দিম অকণমান নহ'লে আলুখিনি লাগি যোৱা সম্ভাৱনাটো থাকে যিহেতু অলপ দিম মিট মছলা আপোনালোকে জিৰা কিবা কিবি ব্যৱহাৰ কৰিলে ব্যৱহাৰ কৰিব পাৰিব যদি ভাবে মই জিৰা দিওঁ বা যদি ভাবে মই বেলেগ কিবা মছলা ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে দিব পাৰিব মোক নালাগে মই এইকেইটাই ব্যৱহাৰ কৰিছোঁ এতিয়া মই ইয়াত দি দিম এখন ঢাকন আৰু ঢাকনখন দি মেলি এতিয়া মই কাটি ল'ম যিখিনি পালেং শাক লৈছিলোঁ সেই পালেং শাকখিনি কাটি ল'ম আৰু আছে যিখিনি পালেং শাক এইখিনি মই মিক্সিত পিচি নলওঁ মই খুদুনাত পিচি ল'ম বুলি ভাবিছোঁ কাৰণ মোক ইমানো মানে মিহিটো নালাগে অলপ যিটো মানে মিহি মিহি হয় নহয় সেইটোহে লাগে গতিকে মই এইখিনি খুন্দুনাত পিচি ল'ম মই হেৰিয়াত কি বুলি কয় মিক্সিত দি নিদিওঁ এইটো আৰু এতিয়া মই পালেং শাকখিনি ধুনীয়াকৈ কাটি ল'ম এইখিনিত মিহি মিহিকৈ নাকাটিলেও হ'ব বাৰু যিহেতু খুন্দুনাত দিবই গতিকে আপোনাৰ মানে যেনেকৈ সুবিধা মিলে তেনেদৰে আপোনালোকে পালেং শাকখিনি ধুনীয়াকৈ কাটি ল'ব এইখিনি 50% আলু এতিয়ালৈকে ধুনীয়াকৈ হৈয়ে গৈছে ধুনীয়া গোন্ধত আহিছে এতিয়া এতিয়া মোৰ পালেংখিনি কাটি পালেং কাটিলোঁ পালেং কাটিও হৈ গ'ল তাৰপাছত এইখিনি মই এতিয়া এনেদৰে খুন্দুনা এটা পেচিও ল'লোঁ যিখিনি পালেং আছিলে সেইখিনি মই খুন্দি ল'লোঁ আৰু এতিয়া মই ধুনীয়াকৈ এটা পাত্ৰত উলিয়াই ল'ম আৰু মই কৈছিলোঁ বেছি মিহি কৰা নাই কাৰণ বেছি মিহি হৈ গ'লেও ভাল নালাগে সেইবাবে মই এনেকৈ উলিয়াই ল'ম এতিয়া ইমানখিনি কৰিছোঁ এতিয়া যিখিনি মোৰ পালেং শাক আছিল সেইখিনি মই এতিয়া ইয়াত দি দিম আৰু ধুনীয়াকৈ লৰাই দিম আৰু দি দিলোঁ অলপ গৰম ভালদৰে লৰাই পিনি আকৌ এতিয়া ঢাকনখন দি দিম আৰু অলপ শুকালে মই নমাই থৈ দিম আৰু একেবাৰে শেষত মই অলপ ঘিউ দি দিছোঁ একেবাৰে শেষত এতিয়া মই দিম ধনিয়া এইখিনি ধনিয়া দি দিছোঁ এতিয়া 2-3 মিনিটৰ বাবে এনেকৈ উতলিবলৈ দিম তাৰপাছত আকৌ নমাই থৈ দিম এইখিনি মোৰ ভাগৰ হৈ গ'ল যিখিনি মই আলু আৰু পালেং শাকৰ জোল বনাইছিলোঁ এইখিনি হৈ গ'ল দেখিবলৈ বহুত ধুনীয়া লাগিছে আৰু খাই কেনেকুৱা লাগে এতিয়া মই অলপ টেষ্ট কৰি চাম তেতিয়াহে গম পাম নহয় জানো বাৰু অলপ টেষ্টিং কৰি চাওঁ এতিয়া ভালদৰে অলপ লৈ লওঁ পাত্ৰ এটাত ভালদৰে এতিয়া অলপ লৈ লওঁ অলপ লৈ লওঁ বেছি নাখাওঁ এতিয়া ভাতৰ লগত খাওঁ পিছত এতিয়া অলপ লৈ লৈছোঁ খাই চাওঁ কেনেকুৱা লাগে হয়নে বনালোঁ কিন্তু দেখিবলৈ বাৰু ভালেই হৈছিলে দেখিবলৈ কিন্তু খাই কেনেকুৱা লাগে আগতে চাব লাগিব কাৰণ অকল দেখিবলৈতো ভাল হ'লে নহ'ব বহুত ভাল হৈছে খাবলৈ আপোনালোকে কেতিয়াবা এনেদৰে বনাই খাব পাৰিব কাৰণ কি হয় সাধাৰণ আমি যেতিয়া বস্তুবোৰ ধৰক আলুটোৱে এতিয়া ক'বলৈ দিছে সাধাৰণ আলু ভাজিলে হ'ল কিবা কৰিলে হ'ল কিন্তু সদায় তেনেকুৱা ধৰণেই খোৱা হয় কেতিয়াবা শাক পাত এনেদৰে খায়ো ভাল লাগে হয়নে বাৰু আপোনালোকে দি কেতিয়াবা এনেদৰে খাব পাৰিব খাই বহুত ভাল লাগিছে আপোনালোকে এনেধৰণে খাই চাব নাই খোৱা যদি এদিন খাবলৈ বহুত ভাল হৈছে জোল অকণমান খাই চাওঁ বহুত ভাল হৈছে আৰু তাতে এতিয়া যিহেতু বতৰটো ডাৱৰীয়া হয় ডাৱৰীয়া বতৰ একদম খোৱা হয় আৰু অলপ জ্বলা জ্বলাও লাগিছে অলপ ঘিউ গোন্ধটো আহিছে ঘিউ অলপ দি দিছিলোঁ যিহেতু পালেং শাকৰ গোন্ধ ধনিয়া
বহুত ভাল লাগিছে মই এখিনি গুটেখিনি খাই লওঁ ভাত পানী বনাই থৈ আহিলোঁ আৰু বনাই থৈ আহি এতিয়া আমি ৰীতিম অকণমান দি এটা ঘৰলৈ আৰু এতিয়া আমি খাবলৈ লৈছোঁ বগৰী বগৰী খুন্দনাত খুন্দি বগৰী খাম তাৰ পাছতহে ভাত খামগৈ যিহেতু আজি ৰ'দটো ওলাইছে গতিকে আমি বহুত দিনৰ পৰা ভাবি আছিলোঁ আৰু বগৰী খাম বুলি তাৰপিছত সেইকাৰণে এতিয়া বগৰী খুন্দি খাম এইজনী কিয় ই হাঁহি দেখাইছে ইদি দাঁতকেইটা দেখাই দি আছোঁ অঁ ইদি দাঁতকেইটা ইদি দাঁত দেখুৱাই দিয়া আমাৰ ইদি চাৰিটা দাঁত আৰু এতিয়া আমি খাম বগৰী খুন্দা আৰু এয়াই আমাৰ বগৰী খুন্দি আছে ভণ্টিয়ে আৰু আজিলৈ ভিডিঅ'টো ইমানেই আছিল আপোনালোকৰ যদি চাই ভাল লাগিলে তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব পুনৰ লগ পাম অন্য এটি ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ বাই বাই